ইয়াত এক নম্বৰ প্ৰশ্নটোত কৈছে কি চোৱা তোমালোকে ইয়াত কৈছে এনে এটা বৃহত্তম সংখ্যা নিৰ্ণয় কৰা যিয়ে ছেভেণ্টি আৰু ওৱান থাৰ্টিক শৰণ কৰিলে ভাগ শেষ দহ আৰু চাৰি থাকে এই কুৱেশ্যনছটো তোমালোকে কনচেপ্ট সহকে কৰিবলৈ চাবা তেতিয়া ইয়াৰ লগতে তোমালোকে বেলেগ কুৱেশ্যনছো তোমালোকে কৰিব পাৰিবা কনচেপ্টটো বুজি লোৱা প্ৰথমতে এতিয়া মূল সংখ্যাকেইটা কি দিয়া আছে ছেভেণ্টি দিয়া আছে ভাগ শেষ কিমান ৰৈ যাব কৈছে টেন ৰৈ যাব ইয়াৰ পৰা আমি কি ক'ব লাগিব টেন এটা মাইনাছ কৰিব লাগিব তেনেহ'লে কি হ'ব ছিক্সটি হ'ব ঠিক তেনেদৰে ওৱান থাৰ্টি এতিয়া ওৱান থাৰ্টিৰ পৰা আমি কি কৰিব লাগিব চাৰি এটা মাইনাছ কৰিব লাগিব কি হ'ল ভাগ শেষটো আমি বিয়োগ কৰি দিছোঁ তেতিয়াহ'লে কিমান হ'ব ওৱান টুৱেণ্টি ছিক্স এতিয়া ইয়াৰ আমি বৃহত্তম সংখ্যাটো উলিয়াবলৈ হ'লে আমি কি ক'ব লাগিব ইয়াৰ এইচিএফ উলিয়াব লাগিব এই চি এফটো কেনেকৈ উলিয়াব চোৱা ছিক্সটি আৰু টুৱে ওৱান টুৱেণ্টি ছিক্স এতিয়া ছিক্সটি আৰু ওৱান টুৱেণ্টি ছিক্সত দুইয়ে যাব এটা কথা মনত ৰাখিবা শেষৰ সংখ্যাটো শূন্য দুই চাৰি ছয় আঠ যদি হয় তেতিয়াহ'লে দুইয়ে এই সংখ্যাকেইটা কি হ'ব বাৰ যাব নিশ্চয় বুজিলা এইটো ইয়াৰ পিছত চোৱা তোমালোকে এতিয়া দুইয়ে কৰিম থাৰ্টি হ'ব ইয়াত কিমান হ'ব দুই ছয় গুণ দুই ছয় গুণ বাৰ দুই তিনি গুণ ছয় ছিক্সটি থ্ৰী হ'ল এতিয়া চোৱা ইয়াক যাব জানো চাম আমি এতিয়া তিনিয়ে যায় নেকি চাম তিনিয়ে থাৰ্টিক তিনিয়ে কিমান যাব তিনি দহ গুণ ত্ৰিছ হ'ব হ'বনে এতিয়া তিনিয়ে ছিক্সটি থিক যাবনে ছিক্সটি থিক যাবনে চাম তিনিয়ে কৈ তিনি দুগুণ কিয় হ'বগৈ ছয় হ'ব তিনিটো নামি আহিলে তিনিয়ে গুণ কিয় নহ'বগৈ তিনি হ'ব এতিয়া কিমান যাবগৈ টুৱেণ্টি ওৱান বাৰ যাব এতিয়া চোৱা এতিয়া ইয়াত কথা এটা চোৱা তোমালোকে এতিয়া এই চি এফ এতিয়া দুই আৰু তিনিয়ে দুই আৰু তিনিয়ে দুইটা সংখ্যাকৈ গৈছে কিন্তু ইয়াৰ পিছত যদি তোমালোকে যদি উলিওৱা এতিয়া চোৱা ইয়াত দহক দহক আমি যদি চাওঁ দুইয়ে কৰিলোঁ দুই পাঁচ গুণ দহ একৈছক নাযায় দুইয়ে গতিকে একৈছটো নামি আহিলে বা আমি কৰিব পাৰোঁ কি সাতে কৰিব পাৰোঁ সাতে কৰিলে কিমান হ'বগৈ ইয়াত ফাইভটো নামি আহিব সাত তিনি গুণ একৈছ সংখ্যাকেইটা সৰু কৰিলোঁ ঠিকেই কিন্তু আমাৰ কি হৈছে দুইটা সংখ্যাকৈ বাৰ যোৱা নাই এতিয়া দুইটা সংখ্যাকৈ বাৰ যোৱা সংখ্যা আমি কি কি পালোঁ দুই আৰু তিনি পালোঁ গতিকে আমি এই চি এফ কিমান পালোগৈ এই চি এফ টু ইন টু থ্ৰী ইজ ইউকুৱেল কিমান হ'বগৈ ছিক্স এটাকে আমি বৃহত্তম সংখ্যাটো পালোঁ কি এটাকৈ বৃহত্তম সংখ্যাটো কিমান পালোগৈ ছিক্স পালোঁ নিশ্চয় বুজিছা তোমালোকে ইয়াৰ পিছৰটো চাম আমি পিছৰটো কি পিছৰটো এটা বেলেগ এটা কনচেপ্ট হয় প্ৰতিটো মই বেলেগ বেলেগ কনচেপ্ট লৈছোঁ চোৱা এতিয়া ইয়াত কৈছে কি এটা বহু পদক এক্স স্কোৱাৰ মাইনাছ টুৰে ভাগ কৰাত ভাগ ফল আৰু ভাগ শেষ ক্ৰমে টু এক্স স্কোৱাৰ প্লাছ ফাইভ এক্স প্লাছ চৰি মাইনাছ টু আৰু মাইনাছ এক্স প্লাছ ফ'ৰ্টিন পোৱা গ'ল বহুপথটো নিৰ্ণয় কৰিবলৈ কৈছে এতিয়া চোৱা আমাক কি দিয়া আছে আমি দুই নম্বৰটো কৰিছোঁ দিয়া আছে লিখি ল'ম কি ভেন দিয়া আছে বহুপথটোক আমি কি হৈছে এক্স স্কোৱাৰ মাইনাছ টু ৰে ভাগ কৰাত আমাক উলিয়াব গৈছে বহুপদটো বহুপদটো আমি কি ওলাই পি এক্স আমি দিয়া আছে আমি এটা বস্তু জানিব লাগিব জি এক্স ইণ্টু কিউ এক্স প্লাছ আৰ এক্স আৰ এক্স পি এক্স পি এক্স ইজুকিয়েল কি হয় জি এক্স ইণ্টু কিউ এক্স প্লাছ আৰ এক্স এইটো কি হৈছে পি এক্স মানে কি হৈছে বহুপদটো বহুপদ বহুপদটো জি এক্স মানে কি ভা এক্স হয়েছে ভাগ ফল ভাগ ফল আর এক্স হয়েছে ভাগ শেষ এইখিরপরা তোমালকে ভালেকিটা কুয়েশনস সমাধান পাৰিবা এইখিনি মনত রাখি লবা পি এক্স জি এক্স কিউ এক্স আর এক্স এটা পি এক্স টু আমি বহুপথ পাইছো এটা জি এক্সটুক আমি ভাজক বলে পাইছো কিউ এক্সক ভাগ ফল আৰু আৰ এক্সক ভাগ শেষ পাইছোঁ এতিয়া আমি এইকেইটা মতে কৰি যাম চোৱা এতিয়া চাবা দেই এতিয়া এক্স স্কোৱাৰ মাইনাছ টুৰে ভাগ কৰাত কৈছে এতিয়া আমি কি পালোঁ জি এক্সটো পালোঁ জি এক্সটো কিমান দি আছে এক্স স্কোৱাৰ মাইনাছ টু ভাগ ফল আৰু ভাগ শেষ ভাগ ফলক আমি কি বুলি কৈছিলোঁ ভাগ ফলক কিউ এক্স এতিয়া কিউ এক্সটো কিমান দি আছে ভাগ ফল টুৱাইছ এক্স স্কোৱাৰ প্লাছ ফাইভ এক্স মাইনাছ টু আছে কিউ এক্সটো পালোঁ আৰু কি কৈছে ভাগ ফল আৰু ভাগ শেষ ভাগ শেষ কি কৈছে ভাগ শেষ মানে আৰ এক্স আৰ এক্সসমমান কিমান আছে কৈছে মাইনাছ এক্স প্লাছ ফৰ্টিন এতিয়া আমাক উলিয়াব কি দিছে বহুপদটো পি এক্স আমি নাজানো এতিয়া আমি এটা কথা জানো যে মই দেখি ল'ম উই ন' ডেট উই ন' ডেট আমি জানো যে আমি কি জানো আমি এটা কথা জানো যে কি পি এক্স ইজ ইউকুৱেল জি এক্স ইনটো কিউ এক্স প্লাছ আৰ এক্স এইখিনি আমি জানো ইয়াৰ মতে আমি কৰি যাম এতিয়া এতিয়া পি এক্স ইজ ইউকুৱেল জি এক্সৰ মানটো কিমান আছিলে এক্স স্কোৱাৰ মাইনাছ টু ইণ্টু কিউ এক্সৰ মানুহ কিমান আছিলে এইখিনি আমি এনেকৈ ব্ৰেকেট কৰি থৈছোঁ এতিয়া এইখিনি আমি বেকেট কৰি লওঁ টু এক্স স্কোৱাৰ প্লাছ ফাইভ এক্স মাইনাছ টু বেকেট কৰা অৰ্থ ইয়াক কি হৈছে পূৰণ হৈ থকা বুজাইছে প্লাছ আৰ এক্স আৰ এক্সটো কি আছে মাইনাছ এক্স প্লাছ ফৰ্টিন আছে আমি অকল মানখিনি পাতি ললোঁ জি এক্স চমান পাতিলোঁ টিউ এক্স চমান পাতিলোঁ আৰু আৰ এক্সমান পাতিলোঁ এতিয়া আমি সমাধান কৰিম এতিয়া পি এক্স ইজুকেল এতিয়া এক্স স্কোৱাৰ এইখিনি কৰিম আৰু মাইনাছ টু এইখিনি কৰিম এক্স স্কোৱাৰ কি কৰিম আমি টু এক্স স্কোৱাৰ প্লাছ ফাইভ এক্স মাইনাছ টু আকৌ মাইনাছ টুৱে কি কৰিম এইখিনিকে কৰিম টু এক্স স্কোৱাৰ প্লাছ ফাইভ এক্স মাইনাছ টু এতিয়া চাবা এটা কথা প্লাছে মাইনাছে সদায় কি হয় মাইনাছ এক্স হ'ব প্লাছে প্লাছে কি হ'বগৈ প্লাছ ফৰ্টিন হ'ব এতিয়া পি এক্স ইজুকেল এইখিনিয়ে চোৱা এক্স স্কোৱাৰ আৰু এক্স স্কোৱাৰ কিমান হ'ব টু এক্স টু দি পোৱাৰ ফ'ৰ হ'ব প্লাছ এক্স স্কোৱাৰ ফাইভ এক্সক হ'লে কি হ'ব ফাইভ এক্স কি হ'ব মাইনাছ এক্স স্কোৱাৰ লগত টু পূৰণ কৰিলে কিমান হ'ব টু এক্স স্কোৱাৰ হ'ব এতিয়া মাইনাছ মাইনাছ কি হ'ব দুই দুগুণ কেনে হ'ব চাৰি হ'ব এক্স স্কুৱাৰ হ'ব মাইনাছে প্লাছে কি হয় মাইনাছ হয় দুই পাঁচগুণ কিমান হ'ব টেন এক্স হ'ব মাইনাছে মাইনাছে কি হ'ব প্লাছ হ'ব দুই দুগুণ চাৰি হ'ব মাইনাছ এক্স প্লাছ ফৰ্টিন হ'ব নিশ্চয় বুজিছাই লৈকে এতিয়া আমি পি এক্স পাইক যাম পি এক্স ইজুকেল এতিয়া টু এক্স টু দি পাৱাৰ ফ'ৰ প্লাছ ফাইভ এক্স কিউব হ'ব এতিয়া চাবা দেই এতিয়া মাইনাছ আৰু মাইনাছ মাইনাছে মাইনচে কি হয় প্লাছ হয় কিন্তু ছাইনটো মাইনাছে হ'ব চাৰিয়ে দুই কিমান হ'ব আমি একেইকেইটা কৰিব পাৰোঁ পাৱাৰকেইটাই কি হ'ব লাগিব বা স্কোৱাৰকেইটাই কি হ'ব লাগিব এতিয়া ছিক্স হ'ব এক্স স্কুৱাৰ এতিয়া চোৱা মাইনাছ টেন এক্স আৰু এক্স মাইনাছ কিমান হ'ব ইলেভেন এক্স হ'ব আৰু কি আছে প্লাছ ফ'ৰটিন আৰু প্লাছ ফ'ৰ আৰু প্লাছ ফ'ৰটিন আছে প্লাছ কিমান হ'ব এইটিন হ'ব এতিয়া এইটো পালোঁ আমি কি পি এক্সৰমান বহু বহুতো আমি পাই গ'লোঁ ইমানখিনি কৰিব পাৰিলে তোমালোকে দুই নম্বৰ পাই গ'লা লগতে তোমালোকে কনচেপ্টটো শিকি ল'লা ইয়াৰ পিছত আমি তিনি নম্বৰটো চাম এইকেইটা তোমালোকে ভালকৈ চাই যাবা পৰীক্ষাৰ কাৰণে মই তোমালোকক তেজ পেপাৰৰ পৰা আদি কৰি প্ৰতিটো কুৱেশ্যনচে সমাধান কৰি যাম তোমালোকে মাথো আমাৰ ভিডিঅ'সমূহ কণ্টিনিউ কৰি গৈ থাকিবা পৰীক্ষাৰ কাৰণে তোমালোকক মই টাৰ্গেট লৈছোঁ একেবাৰে মেট্ৰিক পৰীক্ষাৰ গণিতৰ পেপাৰ নোযোৱালৈকে মই তোমালোকক মোৰ প্ৰতিটো ভিডিঅ' প্ৰতিদিনাই তোমালোকক দি গৈ থাকিম তোমালোকে খালী ছাবস্ক্ৰাইব কৰি ল'বা চেনেলটো আৰু যিমান পাৰা শ্বেয়াৰ কৰি দিবা যাতে সকলোৱে মেট্ৰিকত ভাল এটা পাৰ্চেণ্টেজ পাই পাছ কৰা গণিত বিষয়টোত এইট্টি প্লাছ পাৰ্চেণ্ট তোমালোকে আমাৰ ভিডিঅ'সমূহৰ জৰিয়তে পাব পাৰা মই তোমালোকক প্ৰতিটো চেপ্তাৰে যিখিনি ইম্পৰ্টেণ্ট কুৱেশ্যনছ হয় সেই ইম্পৰ্টেণ্ট কুৱেশ্যনছসমূহ দিবলৈ চেষ্টা কৰিম মাথো তোমালোকে ভিডিঅ'বোৰ চাই নিজে প্ৰেক্টিচ কৰিবলৈ হ'ল আৰু লগতে তোমালোকক মকো দিবলৈ মই এটা মক টেষ্ট পাতিম প্ৰতি দেওবাৰে কাইলৈ দেওবাৰে নাপাতোঁ ইয়াৰ নেক্সট দেওবাৰ পৰা ছানডেৰ পৰা তোমালোকক এটা মক টেষ্ট পাতিম প্ৰতি দেওবাৰে গতিকে মক টেষ্ট পাবৰ কাৰণেও তোমালোকে আমাৰ চেনেলটোলৈ আহিব লাগিব আৰু লগতে তোমালোকে ছাবস্ক্ৰাইব কৰি ল'ব লাগিব আমাৰ চেনেলটো এতিয়া চোৱা তিনি নম্বৰটো চোৱা ইয়াত কৈছে কি জেদ মাইনাছ ছেভেন প্লাছ আমাক লিখি লওঁ এইটো জেদ মাইনাছ ছেভেন প্লাছ চেভেন এক্স ৱাই মাইনাছ এক্স ৱাই জেদ এতিয়া চাবা এইখিনি আমি কি কৰিম চোৱা এইটো কুৱেশ্যনছো ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছো আহে পৰীক্ষাত আগতে আহিছে যদি তোমালোকে পি ভি এছ চি কুৱেশ্যন চোৱা নাই তেতিয়া তোমালোকে এইটো চোৱা বা যদি চাই চাও তেতিয়াও তোমালোকে শিকি লোৱা আৰু পাবাই তোমালোকে পি ভি এছ চি ই কুৱেশ্যনছত এতিয়া চোৱা জেদ আছে ইয়াত জেদ থকাটো আমি আনিলাম ওচৰলৈ চোৱা জেডে জেডৰ ফালে দেখিলানে মাইনাছ ছেভেন ইয়াত কি বা প্লাছ ছেভেন এক্স ৱাই এটা কথা মনত ৰাখিবা সংখ্যা সংখ্যাৰ ফালে তানে চলকে চলকৰ ফালে টানে সহকে সহকো ফালে টানে গম পালে নে এইখিনি কথা চাবা তোমালোকে এতিয়া ছাৰ ইয়াৰ পৰা আমি কৰিম কি এতিয়া জেদ আছে ইয়াত ওৱান এটা কমন ল'ম জেডৰ লগত ওৱান পইণ্ট কৰিলে জেদ হ'ব মাইনাছ ইয়াত কি হ'ব এক্স ৱাই হ'ব কাৰণ জেদটো আমি পুৰণেই হৈ আছে মাইনাছ ইয়াত ছেভেনটো কমন ল'লোঁ সাত এগুণ সাত হ'ব মাইনাছে মাইনাছে ইয়াতো মাইনাছ এটো মাইনাছ মাইনাছ ছেভেন যে প্লাছ হ'ল এতিয়া ইয়াত অকল আমি কি দিম এক্স ৱাই দি দিলোঁ একেবাৰে সহজ নহয়নে এতিয়া আমি বাহিৰৰ পৰা এটা ল'লোঁ জেদ মাইনাছ ছেভেন আৰু কি ললো ৱান মাইনাছ এক্স ৱাই গ'লো ইয়াৰ কি হৈছে আৰু ওৱান মাইনাছ এক্স ৱাই একেবাৰে কুৱেশ্যন সমাধান কৰি ৰাখিছো যদিও চিম্পুল এইখিনি পৰীক্ষাত আহে গম পাইছা ইয়াৰ পিছতো চোৱা ইয়াৰ পিছতো আমি সূত্ৰ জানিব লাগিব সূত্ৰ তোমালোকে নিশ্চয় জানা অভেদসমূহ জানা এ প্লাছ বি হোল স্কোৱাৰ জানা এ প্লাছ বি হোল স্কোৱাৰ কি কেনেকৈ আমি উলিয়াওঁ বা এ প্লাছ বি হোল স্কোৱাৰ এম এন এছ বি হোল স্কোৱাৰ এ স্কোৱাৰ মাইনাছ বি স্কোৱাৰ এই অভেদবোৰ তোমালোকে জানা বা নিশ্চয় তোমালোকৰ মনত আছে এতিয়া চোৱা এতিয়া মই ইয়াৰ পৰা লিখি ল'ম এল প্লাছ এম হোল স্কোৱাৰ মাইনাছ এল মাইনাছ এম হোল স্কোৱাৰ এতিয়া আমি এইটোপা কৰিম কি এতিয়া চাবা দেই এতিয়া এ স্কোৱাৰ প্লাছ টুৱাইচ a b + b² তা মাইনাস ইয়াত আমি মাইনাস ঠখানে ব্র্যাকেট আৰম্ভ কৰিলোঁ a² - 2ab + b² এতিয়া ইয়াৰ পৰা আমি পাম কি l² + 2lm + m² - l² - মই মানে প্লাস 2lm + m - মাইনাস এম স্কোৱাৰ এতিয়া চোৱা এল স্কুৱাৰ এল স্কোৱাৰ প্লাছ এম এনে কেঞ্চেল গ'ল প্লাছ এম এনাচে কেঞ্চেল গ'ল থাকিলে কিমান টুৱাইচ এল এম প্লাছ টুৱাইচ এল এম গতিকে আমি পালোঁ কি ফ'ৰ এল এম পালোঁ সেইটো হ'ব আনচাৰটো